So hey guys, welcome back again to my YouTube channel Udit Shyam and I hope you are all the best. So বহুত দিনৰ পাছত আজি আপোনালোকক আকৌ লগ পালোঁ নতুনকৈ বহুত লাহে লাহে ভিডিঅ'বিলাক দি আছোঁ যিমান যি হ'লেও। চ' আজি মই কি বুলি ক'ম, এটা সৰু সুৰা আনবক্সিং ভিডিঅ' এটা বনাম বুলি ভাবিলোঁ। চ' ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া মই আছোঁ মোৰ ৰুমত। ফাৰ্ষ্ট অফ অল তিনিচুকীয়াত এইটো মোৰ ৰুম হয়। কেতিয়াবা ভিজিট কৰিব পাৰে আৰু ফুৰিব আহিবলৈ, চাহ তাহ খাবলৈ। চ' ফ্লিপকাৰ্টত এটা মই বস্তু অৰ্ডাৰ দিছিলোঁ। চ' আনবক্সিং কৰি চাওঁচোন কি ওলায়। লেটছ বিগিন ইট। এইটো হয় বস্তুটো অলপ আগত মানে 10 মিনিট নে 15 মিনিট হৈ গৈছে। এইটো মই ডেলিভাৰ লোৱা এতিয়া খুলি চাওঁ কি ওলায় কি নোলায়, দেখা যাব। যিমান যি হ'লেও নিজে কষ্ট কৰি পোৱা পইচা দি লৈছোঁ তো অলপ এক্সাইটেড হ'বই লাগিব ন। চ' দেৰি নকৰোঁ, আনবক্সিং ষ্টাৰ্ট কৰি দিওঁ। চ' এইটো কৰা যায় আনবক্সিং। এইখন চাকু আছে, চিন্তা নকৰিব, মই জাকেট ল'ব আহিলে। হোৱাতে মজা কি অলপ ভাঙা চিঙা আনি চাব পাৰে, মাক কৰি দিব, কিন্তু ভাল লাগিব দেই ৱাটছটো দেখি পিনে। বহুত আপোনাৰ ৱেট বিট, হোৱাতে মজা চৰি হোৱাতে মজা স্মাৰ্ট ৱাটছ। চাওঁ এতিয়া খুলি চাওঁ কি হয়। এইটোৱে আছিলে মোৰ বিয়াৰ আছা টকা, যোনটো নেকি মই নিজে দিনে ৰাতিয়ে ভালকৈ কষ্ট কৰি কাম কৰি পিনে নিজে পইচা অৰ্জন কৰি পিনে আজি কিনিলোঁ। ভাল লাগিলে। এইখিনি অকল তাৰ অকণমান কাগজ পত্ৰ, যিহেতু চবৰ লগতে পোৱা যায়, মোবাইল কিনিলেও পোৱা যায়, যি কিনিলেও পোৱা যায়, কিন্তু ভাল লাগিছে আজি এইটো পাই গ'লোঁ। এইটো ইয়াৰ দামটো আপোনাৰ হৈছে 5,999, কিন্তু মই ফ্লিপকাৰ্টৰ পৰা আপোনাক। চ' এইটোৱে আছিল ভিডিঅ'টো। আজি বহুত দিনৰ পাছত আজি বস্তুটো কিনিলোঁ, ভাল লাগিলে। যিহেতু যি বস্তু মই নিজে অৰ্ডাৰ দিছিলোঁ এই বস্তুটো যাতে আহি গ'ল আজি। এতিয়া চাৰ্জ 0 আছিলে কাৰণে মইতো চাৰ্জিং দি আছোঁ। এতিয়াতো বৰ্তমান 0 হৈ আছে। অকণমান দেৰি চাৰ্জিং দি লওঁ, কি হয় কি নহয়। তাৰ বস্তুখিনি বাকী বস্তুখিনি ভাল লাগিছে, কিবা এটা মনত ভাল লাগিছে, মানে কিবা লগাইছে। এতিয়া আছোঁ মই অফিচত আৰু এইটো কিনি আহিলোঁ গৈ। এইটো কিমান যি হ'লেও ভাল লাগিছে চলাই পিনে, আৰু ইয়াৰ ফাংচনকেইটা কমেও মানে বহুত ভাল লাগিলে, মানে যিমান যি হ'লেও। ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, ইমানটো আছিল। এইটো কৰিলোঁ বাৰু, দেখাইছে ভাল লাগিছে। চাৰ্টৰ লগত মেচিং কৰি ওলাইছোঁ। ঠিক আছে দিয়ক। চ' আকৌ নেক্সট ভিডিঅ'ত লগ পাম। দেয়াৰফৰ বাই বাই, বি ছেফ।